যিহেতু আপোনালোকে সকলোৱে অৱগত আমাৰ বিলাসনা শিৱসাগৰ জিলাৰ সমিতিৰ অন্তৰ্গত চন্দক আঞ্চলিক চন্দক বিহুবা আঞ্চলিক সমিতিয়ে যোৱা 25 তাৰিখৰ দিনা ঐতিহাসিক যিটো ৰমণীয়ালি শিমলুগুৰিৰ পৰা যিটো আপোনাৰ মন পৰ্যন্ত যিটো ৰাস্তা সেই ৰাস্তাটোৰ লগতে আৰু যিটো ঐতিহাসিক ৰাজগড় পথ যিটো গড়মূৰৰ পৰা চন্দক ওলাই দুইটা পথ বিধ্বস্ত কাৰণে আমি বাৰে বাৰে প্ৰায় বিগত বৰ্ষৰ পৰা আমি দাবী কৰি আহিছোঁ অসম চৰকাৰ ভাৰত চৰকাৰক ৰাস্তাটো যিহেতু অতিকৈ বিধ্বস্ত হৈছে সেইকাৰণে আমি 25 তাৰিখে পুনৰ আমি আন্দোলন ঘোষণা কৰিছিলোঁ আৰু 25 তাৰিখে আন্দোলন কৰাৰ পাছত ৰাইজে সিদ্ধান্ত লৈছিলে যে সকলোৱে যে যিবোৰ গধুৰ যান বাহন আছে আমি বন্ধ কৰি ৰাখিম আজি আমাৰ তাৎক্ষণিকভাৱে নাজিৰাৰ মুখ্যমন্ত্ৰীৰ লগতে বিভিন্ন বিষয়ৰ লগত আলোচনা আমি মিলিত হওঁ আমাৰ আলোচনা মাতে আলোচনা মতাৰ পাছত বিভিন্ন ধৰণৰ যিসকল ক্ষুদ্ৰ ব্যৱসায়ী আছে শ্ৰমিকসকল আছে সকলো মুখলৈ চাই আমি তাতে কাৰো পেটত আমাৰ লাঠ মৰা কোনো ধৰণৰ হিষ্টৰণ নাই যিহেতু আমি থলুৱা লোকৰ কাৰণে বা খিলঞ্জীয়া লোকৰ কাৰণে আমি সংগ্ৰহ কৰিছোঁ সেইকাৰণে এটা আমাক আশ্বাস দিয়ে আৰু আমাক ইতিমধ্যে জনাইছে যে ৰাস্তাটো ইতিমধ্যে কেইবা কিলোমিটাৰ ৰাস্তাটো আহিছে আৰু অহা সোমবাৰে কেঁচা এছ'চিয়েশ্যন হওক আৰু কয়লা ব্যৱসায়ী সন্থাই হওক মালিকখন গাড়ী মালিক সন্থাই হওক যিসকল থলুৱা ৰাইজ আছে চন্দক বিহুৰ ৰাইজ আছে সকলোৰে লগত আৰু আমাৰ বিল আচনাৰ লগত আলোচনা হ'ব নাজিৰা মুখ্যমন্ত্ৰীৰ প্ৰতি কাৰ্যালয়ত আলোচনাৰ পাছত তেওঁলোকে যিটো সঠিক সিদ্ধান্ত দিব বুলি আমি আশা ৰাখিছোঁ যদি সেই সময়ত সঠিক সিদ্ধান্ত নাপাওঁ তেতিয়াহ'লে পাছৰ পৰ্যায়ত সকলো ৰাইজৰ লগত আলোচনা কৰি পুনৰ দিনা আমি বন্ধটো ৰূপায়ণ কৰিবলৈ বাধ্য হ'ম সেইকাৰণে আমি প্ৰথমতে ক্ষমা বিচাৰিছোঁ সকলো ব্যৱসায় হওক ক্ষুদ্ৰ ব্যৱসায় হওক শ্ৰমিকসকলে হওক আমি আপোনালোকক 2-3 দিন আমি আপোনালোকক কষ্ট দিলোঁ দুখ দিলোঁ তাৰ কাৰণে আমি ক্ষমা প্ৰাৰ্থী কিন্তু ৰাইজৰ বৃহৎ স্বাৰ্থৰ কাৰণে আমি সকলো আমাৰ সতীৰ্থসকলে লঘোণে ভোকে তেওঁলোকে ৰাতিয়ে দিনে তেওঁলোকে সংগ্ৰাম কৰিছে আপোনাক কেৱল ৰাইজৰ স্বাৰ্থত সেইকাৰণে ৰাইজে সহযোগ কৰিছে আৰু আশা ৰাখিছোঁ অহা সোমবাৰ পাছত যিখন মিটিং হ'ব যদি ৰাস্তাটো আহে নিশ্চয় সকলোৱে ভাল পাম আমি আদৰণি জনাম যদি ৰাস্তাটো নাহে বা ৰাস্তাটোৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব ভূমিকা পালন নকৰে তেতিয়াহ'লে অহা সোমবাৰ পাছত পুনৰ আলোচনা কৰি কিন্তু আমি আন্দোলন কৰিবলৈ বাধ্য হ'ম সম্পূৰ্ণৰূপে অভাৰলোডিং গাড়ীয়ে হওক গধুৰ যান বাহনে হওক সম্পূৰ্ণ বন্ধ কৰি দিম তেতিয়া কিন্তু সকলো ব্যৱসায়ী হওক ডাম্পাৰ মালিক সন্থাই হওক কয়লা মালিক সন্থাই হওক ৰাইজক সহযোগ কৰিবলৈ আমি আহ্বান জনাইছোঁ চন্দক বিহুৰ বিলাসী থানাৰ আঞ্চলিক সমিতি আৰু ৰাইজৰ সহযোগত যি আমি 25 তাৰিখে ৰাস্তা বন্ধৰ কাৰ্যসূচী লৈছিলোঁ ইয়াক আমাৰ ৰাইজেও যথেষ্ট সহযোগ কৰিছিলে কিন্তু আজি হঠাতে আমাক মানে SDO ছাৰে মাতিলে মিটিঙৰ কাৰণে তো আমি আহিলোঁ বাৰু তাৰপৰা আহি মেলি এতিয়া মিটিঙত কথা বতৰা এইটো আলোচনা হ'ল যে আমাৰ ৰাস্তাটো অহাৰ এটা আশ্বাস দিছে আৰু ৰাস্তাটো যথেষ্ট কাম কৰি মানে ৰিপেয়াৰিঙতো কাম কৰি আছে কিন্তু অহা সোমবাৰে আমি চাই লওঁ কি ৰিজাল্ট হয় অহা সোমবাৰলৈকে আমি এই বন্ধটো খুলি দিছোঁ যদি ভাল পজিটিভ যদি ৰিজাল্ট নাপাওঁ অহা সোমবাৰৰ পিছত আমি ৰাইজৰ লগত এখন ৰাজহুৱা মিটিং আকাৰে দি কিনে আমি সঠিক মানে এটা সিদ্ধান্ত ল'ম যাতে অনিৰ্দিষ্টকালীন পৰৱৰ্তী সফল হয়